10 সেপ্টেম্বৰৰ পুৱতি নিশা কি হৈছিল বকুল বাইপাছত আজিজ আহমেদৰ AS06AH1143 নম্বৰৰ ইনোভা গাড়ীৰ পৰা কেনেকৈ পৰিছিল মেহেক শৰ্মা কাৰ গাড়ীৰ চেপাত ঠেলাটা লাগিল মেহেকৰ ভৰিত আৰক্ষীৰ হাতত পৰা মৰণোত্তৰ পৰীক্ষাৰ প্ৰাৰম্ভিক প্ৰতিবেদনত আছেনে এই প্ৰশ্নৰ সুউত্তৰ এই সম্পৰ্কে মুখ নুখুলিলেও ডিব্ৰুগড় আৰক্ষীয়ে চলাই আছে তদন্ত ইতিমধ্যে আদালতত আৰক্ষীয়ে লিপিবদ্ধ কৰিছে 3 লোকৰ ভাষ্য 10 সেপ্টেম্বৰৰ পুৱতি নিশা 4:10 বকুল বাইপাছত দেখা সকলোখিনি আদালতক জনাইছে লোক 3 আনকি মেহেক শৰ্মাক খুন্দিয়াই গাড়ী এখন আঁতৰি যোৱাৰ পাছত আঘাত পোৱাৰ ভাও ধৰি আজিজ আহমেদ পৰি থকাৰ ভাষ্যও আদালতক জনাইছে প্ৰত্যক্ষদৰ্শীয়ে চকুৰ সন্মুখতে তিলতিলকৈ মেহেকৰ মৃত্যু হোৱাৰ পাছত কিয় আঘাত পোৱাৰ ভাও ধৰিছিল আজিজ আহমেদে 9 সেপ্টেম্বৰ পুৱতি নিশা পাৰ্টি কৰিবলৈ নি মেহেক শৰ্মাক আজিজ আহমেদে কি পৰিস্থিতিত হত্যা কৰিব লগা হ'ল তাৰো তদন্ত চলাইছে ডিব্ৰুগড় আৰক্ষীয়ে সদৰ থানাৰ লকাপত ৰখা আজিজ আহমেদৰ লগতে আজিজৰ পৰিয়াল মেহেকৰ মাক আৰু বায়েককো সোধা পোছা কৰিছে আৰক্ষীয়ে সমান্তৰালকৈ ফৰেনচিক বিজ্ঞানগাৰে চলাই আছে ঘটনাস্থলীৰ পৰা সংগ্ৰহ কৰা তথ্য প্ৰমাণৰ পৰীক্ষা ডিচেম্বৰৰ 10 তাৰিখৰ ভিতৰত আদালতত ডিব্ৰুগড় আৰক্ষীয়ে এখন নিকপকপীয়া চাৰ্জশ্বীট দাখিল কৰালৈ আশাৰে বাট চাই আছে মেহেক শৰ্মাৰ মাক আৰু বায়েক সেই চাৰ্জশ্বীটৰ আধাৰত চলোৱা বিচাৰত 2 সন্তানৰ পিতৃ প্লে বয় আজিজ আহমেদক আদালতে উচিত শাস্তি প্ৰদান কৰিব বুলিও আশাবাদী পৰিয়ালটো ভুক্তভোগী পৰিয়ালটোৰ আশা কিমান ফলৱতী হয় সেয়া নিৰ্ভৰ কৰিব ডিব্ৰুগড় আৰক্ষীৰ সঠিক তদন্তৰ ওপৰত ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ News18 অসম নৰ্থ ইষ্ট